আৰু মাত্ৰ ঘণ্টাৰ হিচাপ বাকী। প্ৰধানমন্ত্ৰী মোদী অসমলৈ আহিব। আদৰ আপ্যায়নৰ প্ৰস্তুতি নিখুঁত কৰিবলৈ যুদ্ধগতিত চলিছে তৎপৰতা। শুকুৰবাৰে দুদিনীয়া কাৰ্যসূচীৰে উত্তৰ পূবলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। শুকুৰবাৰে প্ৰধানমন্ত্ৰী আবেলি ৪ বজাত তেজপুৰত উপস্থিত হোৱাৰ পিছত ৰাওনা হ'ব কাজিৰঙালৈ। নিশাটো কাজিৰঙাৰ আৰক্ষীৰ অতিথিশালাত থকাৰ পিছত শনিবাৰে পুৱাই প্ৰধানমন্ত্ৰীয়ে ভ্ৰমণ কৰিব কাজিৰঙা। কাজিৰঙা দৰ্শনৰ পিছতে অৰুণাচললৈ উৰা মাৰি দুখন সভাত অংশ লৈ আবেলি উপস্থিত হ'ব যোৰহাটত। যোৰহাটৰ মেলেংমেটেলি পথাৰলৈ গৈ প্ৰধানমন্ত্ৰীয়ে লাচিত বৰফুকনৰ সৌষ্ঠ প্ৰতিমূৰ্তি উন্মোচন কৰাৰ লগতে মুকলি কৰিব বহুকেইটা চৰকাৰী প্ৰকল্প। অহাকালি ৪ বজাত তেখেতে তেজপুৰ বিমানবন্দৰত অৱতৰণ কৰিব। বিমানবন্দৰৰ পৰা পোনে পোনে তেখেতে কাজিৰঙাৰ কহৰাত উপস্থিত হ'ব। নিশা কাজিৰঙাত তেখেতে কটাব আৰু সেই বিশেষকৈ সন্ধিয়া তেখেতৰ কোনো অনুষ্ঠান ৰখা হোৱা নাই। ৰাতিপুৱা ৫:৩০ বজাতে তেখেতে কাজিৰঙা অভয়াৰণ্যলৈ যাব। পুনৰ সিদিনাখন ৰাতিপুৱাই অৰুণাচল প্ৰদেশলৈকে উভতি যাব কাজিৰঙাৰ পৰা, আৰু অৰুণাচল প্ৰদেশত দুটা অনুষ্ঠান, দুখন ৰাজহুৱা সভা বা দুটা অনুষ্ঠানত উপস্থিত থকাৰ পিছত তেখেত পুনৰ দিনৰ বা বিয়লি ডেৰটা বজাত যোৰহাটলৈ উভতি আহিব। এই সমগ্ৰ কাৰ্যসূচী নিখুঁত আৰু নিয়াৰিকৈ কৰিবলৈ সকলো ধৰণে আয়োজন চলাইছে শাসকীয় চৰকাৰে। ঘনে ঘনে বিষয়া আৰু মন্ত্ৰী আমোলা বহিছে বৈঠকত। কাজিৰঙা আৰু যোৰহাটৰ চৌপাশে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে। ৰং চূণ সানি ন ৰূপত সজাই তোলা হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ চৌপাশ। কাজিৰঙাবাসীয়ে নহয়, বোকাখাতবাসী ৰাইজ অত্যন্ত উৎসাহিত হৈছে আৰু তেখেতক স্বাগতম জনাবলৈ আশাৰে বাট চাই আছে। তেখেত অহাৰ প্ৰাকখনত আজি গধূলি বোকাখাত ক্ৰীড়া ষ্টেডিয়ামত প্ৰায় ১ লাখ বন্তি আজি বোকাখাতৰ ৰাইজে জ্বলাব। দল সংগঠনৰ সকলো প্ৰতিনিধি, স্থানীয় ৰাইজ। প্ৰধানমন্ত্ৰীৰ অসম ভ্ৰমণৰ আগমুহূৰ্তত এতিয়া মোদীময় হৈ পৰিছে যোৰহাট, গোলাঘাট দুয়োখন জিলা। দিগন্ত হাজৰিকা আৰু বিতুপন বৰাৰ ৰিপৰ্ট, নিউজ ১৮ অসম নৰ্থ ইষ্ট।